Hello guys, welcome back to a new vlog. So আজি যাবলৈ ওলাইছো আমি ভূটান গেলেফু। তো মই যাবলৈ ওলাইছো আৰু কেমেৰামেন বিদ্যা যাবলৈ ওলাইছে। তো আজি যাম, বঢ়িয়া লাগিব। এতিয়া আমি আছো কলিতাপাৰা পেট্ৰল পাম্পত। তো লেটস গো। আমি পালোঁ এতিয়া দেওচিৰি RCC ব্ৰিজ। এইখন পাৰ কৰিলে এতিয়া আমি আগবাঢ়িব লাগিব আৰু 30 কিলোমিটাৰমান যাব আছে। তো ভাল লাগিব, ৰাস্তাবোৰো বঢ়িয়া। চ' গাইজ, ভূটান বেছি দূৰ নাই আৰু 20 মান আছে কিলোমিটাৰ। এতিয়া ৰখিছোঁ মুতিব। চ' বঢ়িয়া ৰাস্তা এইটো, এতিয়া ৰাস্তাটো ভাল কৰিছে। চ' ভাল লাগি আছে চলাই একদম। বাইকৰ লুক চাওক, চাফা কৰি আনিছিল, অলপ লেতেৰা হৈছে। আৰু এতিয়া এদি যাব লাগিব আৰু বেছি দূৰ নাই, গৈ থাকোঁ। চ' গাইজ, আমি ভূটান এণ্ট্ৰি কৰিছোঁ আৰু ভূটান এণ্ট্ৰি কৰাত আমাৰ লাগিছে আধাৰ কাৰ্ড আৰু মই বাইক আনিছিলোঁ কাৰণে লাইচেঞ্চ লাগিছে। আধাৰ কাৰ্ড বা ভোটাৰ কাৰ্ড হ'লেই হ'ল। So guys, see this clock tower and this monastery, very beautiful. Guys, pork thuppa and chicken fried rice. I took in asno. Chutney maybe. So guys, এতিয়া আমি গৈ আছোঁ দ্য ফেমাছ ব্ৰিজ অফ গেলেংফু। চ' বৰ্ডাৰৰ পৰা আমি অলমষ্ট 10 কিলোমিটাৰমান হয়। চ' ভিতৰত যাব লাগে। চ' এতিয়া আমি তাত গৈ আছোঁ। চ' গাইজ, পালোঁ ব্ৰিজখন, গেলেংফুৰ ফেমাছ ব্ৰিজ। জৰ্জপুৰ না? আৰে বঢ়িয়া চাউণ্ড আহি আছে। পানীৰ গা ধোৱা আৰু নাই ইয়াত। চ' ইয়াত কেইখনমান ফটো উঠিলেও এতিয়া। চ' গাইজ, আহি বিৰাট ভাল লাগিছে আজি। আমি আগতে খাই লৈছোঁ দোকানত, আপোনালোকে দেখিব পাৰে, মানে ভিডিঅ'ত মই এড কৰি দিম। আৰু জেগাটো চাওক এতিয়া, এইটো হ'ল জেয়ং। ৱেলকাম টু, সেইটোৱে আৰু বুজিছে। আৰু এইফালে ব্ৰিজখন চাওক, ব্ৰিজখন বঢ়িয়া, ধুনীয়া বিউটি। আমি এই যিখন বিউটিখনত বঢ়িয়া লুক আহি আছে। এতিয়া যাম গেলেংফু, এটা আৰু ভাল জেগাত, তাতেও ফটো ভিডিঅ' কৰিম। গাইজ, আমি আছোঁ এতিয়া এনেকুৱা জেগাত, ব্ৰিজৰ ওচৰতে, এইটো মেইন ৰাস্তাটো। আৰু ইফালেদি ভিউটো বঢ়িয়া, মানে কেমেৰাত জাজ কৰিব নোৱাৰি, বাট ইন ৰিয়েল নাইচ, বঢ়িয়া। এইবোৰ ফ্লেগ না কি কয় নাজানো। তো গাইজ, এতিয়া আহিছোঁ আমি গেলেংফু, কিবা শিৱ মন্দিৰ ইয়াত মই গুগল মেপত চাইছিলোঁ। শিৱ মন্দিৰ বঢ়িয়া, ক্লিন একদম। শিৱ মন্দিৰৰ ভিউ ইয়াত, ভিতৰত ফটো ভিডিঅ' কৰা এলাও নাই। বেছি ব্ৰাইটনেছ হৈ গ'ল নেকি? ঠিক আছে, এতিয়া ইয়াত ফটো চটো উঠি ল'লোঁ। চ' এতিয়া মাৰ্কেটৰ ছাইড যাওঁ, মাৰ্কেটত অলপ ঘূৰি পিনে বৰ্ডাৰৰ পৰা ওলাই দিম। ইয়াত পাৰ্কিং কৰিছিলোঁ। চ' গাইজ, এইটো কি কয় নাজানো, ৰলিং আৰু বঢ়িয়া লাগে। মানুহে কিবা প্ৰে কৰি থকা হেন আছে। এইটো হ'ল গৌতম বুদ্ধ, বঢ়িয়া হৈছে।
চ' গাইজ ভূটান আহিছোঁ আৰু ভূটানত ট্ৰেইন লগাম না গাইজ ফুল টেংকি 61 লিটাৰ মানে 61 ৰুপিজ লিটাৰ। চ' বৰ্ডাৰ আছোঁ এক্সিট কৰি ল'লোঁ, এতিয়া ওলাই দিওঁ।